মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই এজকে তোমালোক সকলোকে এছ এছ পঢ়াশালীলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। মই আজি এই ভিডিঅ'খনত তোমালোকৰ কাৰণে লৈ আহিছোঁ পঞ্চম শ্ৰেণীৰ ইংলিছৰ পয়েট্ৰিৰ প্ৰথম পাঠ, অৰ্থাৎ মাই গাৰ্ডেন স্মাইলছ। এই পয়েট্ৰিখনৰে এক্সাৰচাইজকেইটা মই আজিৰ এই ভিডিঅ'খনত লৈ আহিছোঁ। তোমালোকে ভিডিঅ'খন স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাবা, আৰু যদি কিবা অসুবিধা পোৱা তোমালোকে মোক লগে লগে কমেণ্টত জনাই দিবা। তোমালোকে ভিডিঅ'খন মনোযোগেৰে চাই যাবা আৰু লগে লগে নোট কৰি যাবা। যি নহওক, আজিৰ ভিডিঅ'খন আমি আলোচনা কৰিম। ইয়াত এক নম্বৰত প্ৰশ্ন দিয়া আছে যে হোৱাই ডাজ দ্য গাৰ্ডেন অফ দি পয়েট স্মাইলছ, অৰ্থাৎ ইয়াত কবি এইটোৱে কৈছে যে কবিৰ বাগিচাখনে কিয় হাঁহিছে। ইয়াত তোমালোকে লিখিবা দি গাৰ্ডেন অফ দ্য পয়েট স্মাইলছ ৱেলকামিং দ্য স্প্ৰিং। স্প্ৰিং মানে বসন্ত, যে এইটোৱে কৈছে যে কবিৰ বাগিচাখনে বসন্তক আদৰি লৈ হাঁহিছে। দুই নম্বৰত দিয়া আছে যে হোৱাট ইজ লাভলি চিন ইন দ্য পয়েটছ গাৰ্ডেন, যে কবিৰ বাগিচাখনৰ সুন্দৰ দৃশ্যটো কি। ইয়াত তোমালোকে এনচাৰত লিখিবা দি পয়েটছ গাৰ্ডেন ইজ বিউটিফুল উইথ ৰছেছ এণ্ড ইটছ ফ্ৰেগ্ৰেন্স এণ্ড বিউটি, অৰ্থাৎ ৰছ মানে তোমালোকে সকলোৱে চিনি পোৱা যিটো গোলাপ ফুল বুলি কয়, সেই গোলাপ ফুলবোৰৰ কথা কৈছে আৰু সেই গোলাপ ফুলৰ যি সুগন্ধি সেইবোৰৰ কথা কৈছে আৰু লগতে সৌন্দৰ্যখিনিৰ কথা কৈছে। লগতে কৈছে দি ৰিংগিং টোনছ অফ দ্য হানি বীজ ইন দ্য গাৰ্ডেন আৰ ভেৰি লাভলি, আৰু লগতে কৈছে যে মৌমাখিৰ বাজি থকা সুৰ বৰ মৰম লগা। ইয়াৰ পিছত দুই নম্বৰত আছে ফিল ইন দ্য ব্লাংকছ। ইয়াত কৈছে যে মাই গাৰ্ডেন স্মাইলছ ৱেলকামিং দি স্প্ৰিং। তোমালোকে ওৱান নম্বৰত যিটো এনচাৰ পঢ়িলা সেইটোৰে কথা ইয়াত কৈছে, অৰ্থাৎ ইয়াত হ'ব স্প্ৰিং। দুই নম্বৰত আছে ৰছেছ, বিউটিফুল ৰছেছ উইথ, ইয়াত হ'ব ফ্ৰেগ্ৰেন্স এণ্ড বিউটি। থ্ৰী নম্বৰত আছে ৰাইট ট্ৰু অৰ ফল্ছ। ইয়াত কৈছে এক নম্বৰত দি পয়েটছ গাৰ্ডেন স্মাইলছ ৱেলকামিং দ্য উইণ্টাৰ, অৰ্থাৎ আমি সকলোৱে জানো যে এইটো উইণ্টাৰ নহয়, সেইকাৰণে এইটো হ'ব ফল্ছ, কাৰণ সেইটো আছিল যে কবিৰ বাগিচাখনে বসন্তক আদৰি লৈ হাঁহিছিল। আৰু ইয়াত দুই নম্বৰত আছে দেয়াৰ আৰ ৰিংগিং টোনছ অফ দ্য হানি বীজ দ্য পয়েটছ গাৰ্ডেন, এইটো আমাৰ হ'ব ট্ৰু, অৰ্থাৎ ইয়াত এইটোৱে কৈছে যে কবিৰ বাগিচাখনত মৌমাছিৰ বা মৌমাখিৰ সুৰবোৰে কি কৰি আছিল, বাজি আছিল। আৰু দুই নম্বৰত আছে ৰাইট দ্য এণ্টনিমছ অফ দি ফ্লয়িং ৱাৰ্ডছ, অৰ্থাৎ তলত ইয়াৰ শব্দবোৰৰ বিপৰীত শব্দ লিখিবলৈ কৈছে। প্ৰথমটো আছে বিউটি, অৰ্থাৎ এইটো হ'ব আগলিনেছ। দুই নম্বৰটো আছে এভৰিহুৱেৰ, ইয়াত হ'ব ন হুৱেৰ। তিনি নম্বৰত আছে বিউটিফুল, এইটোত হ'ব আগলি।